তো গাইজ যদি আপুনি ইনষ্টাগ্ৰামৰ কাৰণে ৰিল বনায় বা ভিডিঅ' বনায় কিন্তু আপোনাৰ ভিডিঅ' 50 বা 60 বা 100 ভিউজ যায় তাৰপিছত আপোনাৰ ভিডিঅ' ৰখি যায় মানে আপুনি ভিডিঅ' বনাই আছে কিন্তু আপোনাৰ ভিডিঅ' আজিলৈকে ভাইৰেল যোৱা নাই তো আজি আপোনাক দেখাম আপুনি ইনষ্টাগ্ৰামত কিদৰে ভিডিঅ' দিলে আপোনাৰ ভিডিঅ' ভাইৰেল যাব পাৰে মানে ভিডিঅ' দিয়াৰ কেইটামান নিয়ম আছে আপুনি নিয়মকেইটা যেতিয়া ফ'ল' কৰিব তাৰপিছত আপোনাৰ ভিডিঅ' ভাইৰেল হ'ব পাৰে আৰু যদি আপুনি সকলোখিনি জানিব বিচাৰে যে আপুনি কিদৰে ইনষ্টাগ্ৰামত ভিডিঅ' আপলোড কৰিব লাগে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাওক তাৰ কাৰণে ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো গাইজ তাৰ কাৰণে আপুনি প্ৰথমতে আপোনাৰ যিটো ইনষ্টাগ্ৰাম আছে আপুনি খুলি ল'ব মইতো ষ্টেপ বাই ষ্টেপ দেখাই যাম মানে ভালদৰে চাব নহ'লে বুজি নাপাব তো ফাৰ্ষ্টতে মই ইনষ্টাগ্ৰামটো খুলি লৈছোঁ তো এইটো মোৰ ইনষ্টাগ্ৰাম খোল খাইছে এতিয়া মোৰ প্ৰফাইলটো মই দেখাই আছোঁ তো এইটো মই জাষ্ট দেখাবৰ কাৰণে বনাইছোঁ কিন্তু কথা হ'ল এইটো হৈছে আমাৰ নৰ্মেল ইনষ্টাগ্ৰাম যিটো একাউণ্ট একেবাৰে আপুনি যিটো চলাই থাকে কিন্তু ইয়াত যদি আপুনি ভিডিঅ' দিয়ে আপোনাৰ ভিডিঅ' ইমান ভাইৰেল নহ'ব আপুনি আপোনাৰ ইনষ্টাগ্ৰামটো কৰিব লাগিব প্ৰফেচনেল আৰু প্ৰফেচনেল কিদৰে কৰে মই ভিডিঅ' বনাই থৈছোঁ তথাপিতো মই দেখাই দিওঁ চিম্পুলকৈ যাতে আপোনালোকে বুজি পায় তাৰ কাৰণে আপুনি থ্ৰী ডটটো ক্লিক কৰিব তাৰপিছত অকণ তললৈ আহিব তো আপোনালোকে ইয়াত এটা অপশ্যন পাব দেখিছে একাউণ্ট টাইপ এণ্ড টুলটো ক্লিক কৰিব তো দেখিছে আপোনাৰ এইটো একাউণ্ট আপোনাৰ পাৰ্চনেল হৈ আছে কিন্তু আপুনি এইটো প্ৰফেচনেল কৰি ল'ব প্ৰফেচনেল কৰিবৰ কাৰণে সহজ চুইচ টু প্ৰফেচনেল একাউণ্ট ক্লিক কৰিব তাৰপিছত আপুনি নেক্সট কৰিব তাৰপিছত কেটেগৰীটো আপুনি চিলেক্ট কৰিব মই দেখাবৰ কাৰণে খালি চিলেক্ট কৰি দেখাইছোঁ তাৰপিছত আপোনাৰ চুইচ টু প্ৰফেচনেল একাউণ্ট তাৰপিছত কৰাৰ পিছতে আপুনি ইয়াতে কেইটামান ষ্টেপ পাব ষ্টেপকেইটা সম্পূৰ্ণ কৰি দিব কৰাৰ পিছত আপোনাৰ যিটো একাউণ্ট হ'ব সেইটো হৈ যাব প্ৰফেচনেল তো গাইজ দেখিলে মোৰ যিটো একাউণ্ট আছিলে একদম প্ৰফেচনেল হৈ গ'ল তো আগতে মই ভিডিঅ' বনাই দিছোঁ আপুনি কিদৰে প্ৰফেচনেল কৰিব লাগে যদি আপোনালোকে নাজানে চাই ল'ব মই চিম্পুল খালি ইয়াত দেখাইছোঁ এতিয়া আপুনি ইয়াত দেখিব পাইছে আপোনাৰ যিটো প্ৰফেচনেল ডেস্কবৰ্ড আহি গৈছে মানে আপোনাৰ একাউণ্টটো প্ৰফেচনেল হৈ গৈছে এইটো হৈছে আপোনাৰ ফাৰ্ষ্ট কাম ছেকেণ্ড কামটোৰ কাৰণে আপুনি যিটো তিনিটা লাইন দেখিছে ক্লিক কৰিব তো ক্লিক কৰাৰ পিছত অকণ তললৈ আহিব ইয়াতে কেইটামান ছেটিং কৰিব লাগিব কৰাৰ পিছতহে আপোনাৰ ভিডিঅ' ভাইৰেল হোৱাৰ মানে এটা চান্স থাকে ইয়াত এটা পাই যাব আপুনি ডাটা ইউজ এণ্ড মিডিয়া কোৱালিটি এইটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপুনি ইয়াত ডাটা ছেভাৰত নাৰাখিব আৰু তলত যিটো লিখা আছে আপোনাৰ আপলোড এট হাইষ্ট কোৱালিটি এইটো আপুনি অন কৰি দিব মানে যেতিয়া আপুনি এতিয়া ভিডিঅ' দিব ভিডিঅ' আপোনাৰ হাই কোৱালিটিত যাব যিহেতুকে আপোনাৰ ইনষ্টাগ্ৰামত হাই কোৱালিটি ভিডিঅ'হে চলে আপুনি যিমান হাই কোৱালিটিত ভিডিঅ' দিব আপোনাৰ ভিউজ কিমান আহিব সেইকাৰণে প্ৰথমতে এইটো ছেটিং কৰি ল'ব আপুনি যদি ল' কোৱালিটিৰ ভিডিঅ' দিয়ে আপোনাৰ ভিডিঅ' কোনো নাচায় আপোনাৰ লগৰ লগত মানে স্কিপ কৰি দিব সেইকাৰণে আপুনি এইটো অন কৰি ৰাখিব যাতে আপোনাৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে হাই কোৱালিটিত আপলোড হয় এইটো হৈছে আমাৰ ছেকেণ্ড কাম এতিয়া মই নেক্সটত দেখাম আপুনি ভিডিঅ' কিদৰে আপলোড কৰিব একেবাৰে সহজ যিটো প্লাছ আইকন দেখিছে এইটো ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপুনি ইয়াত পাব ৰিল পোষ্ট ষ্টৰি আপুনি কি দিব বিচাৰে মই আজি ৰিল এটা আপলোড কৰি দেখাম তাৰ কাৰণে ৰিলটো ক্লিক কৰিছোঁ তো ক্লিক কৰাৰ পিছতে মই যেতিয়াকে ৰিল দিম ইয়াতে মই ৰিল এটা বনাই থৈছোঁ মই এইটো এনেকৈ ক্লিক কৰি দিছোঁ তো ৰিলটো চিলেক্ট হৈ গৈছে এতিয়া আপুনি এনেকেই দিলেই নহ'ব ইয়াতো আপোনাৰ ছেটিং আছে আপুনি কৰি লওক তাৰপিছতহে আপুনি ভিডিঅ' পাব্লিছ কৰিব প্ৰথম কাম হৈছে আপুনি ইয়াত টেক্সট লগোৱা মানে আপুনি ভিডিঅ'টোৰ ওপৰত ধুনীয়াকৈ এটা টেক্সট লিখি দিব তাৰ কাৰণে আপুনি ইয়াতে যিটো লিখা আছে আপোনাৰ টেক্সট এইটো ক্লিক কৰিব ধুনীয়া টেক্সট এটা লিখি দিব যাতে আপোনাৰ ভিডিঅ'টো দেখিয়ে মানে ক্লিক কৰে মই আপুনি ইয়াত দেখাই দিছোঁ লিখি পেলাই ডান কৰিছোঁ আৰু আপুনি ইয়াতে ষ্টাইলো সলাব পাৰে ইয়াতে আপুনি বহুত ধৰণৰ ষ্টাইলৰ পৰা এডিট কৰি পেলাই আপুনি ইয়াতে কালাৰ চেঞ্জ কৰিব পাৰে বা আপুনি বিভিন্নখিনি ইয়াতে আপুনি কৰিব পাৰে মই দেখাই দিছোঁ আপোনালোকে ইয়াত আহিছে কালাৰ আপুনি বিভিন্ন ধৰণৰ ইয়াত কালাৰ চিলেক্ট কৰিব পাৰে মই ইয়াৰ এটা কালাৰ চিলেক্ট কৰি ডান কৰিছোঁ টেক্সটটো আপুনি ডাঙৰ সৰু কৰিব পাৰে বেকা বেকি যি মন যায় কৰিব পাৰে এনেকৈ কৰি পেলাই আপুনি এনেকৈ লাহেকৈ য'ত মন যায় আপুনি বহাই দিব মই বহাই দিলোঁ এতিয়া নেক্সট কাম হৈছে ষ্টিকাৰ আপুনি লগাব পাৰে ষ্টিকাৰ আছে বিভিন্ন ধৰণৰ ষ্টিকাৰ আছে আপুনি লগাওঁ বুলি ক'লে লগাব পাৰে একো ডাঙৰ কথা নহয় তো লগাই দিছোঁ এটা আপুনিতো সৰু কৰিব পাৰে একে সৰু কৰি দিছোঁ ইয়াত দেখিছে ষ্টিকাৰটো সৰু কৰি মানে যিমান পাৰে আপুনি ভিডিঅ'টো দেখনীয়া কৰি ল'ব যাতে আপোনাৰ ভিডিঅ'টো দেখি পেলাই সকলোৱে ক্লিক কৰে এইটো হৈ গ'ল এতিয়া এটা মেইন কাম হৈছে সেইটো হৈছে আপুনি অডিঅ' মানে আপুনি ইয়াত ট্ৰেণ্ডিং এটা অডিঅ' লগাব লাগিব যেতিয়া আপোনাৰ ভিডিঅ'টো ভিউজ যাব তাৰ কাৰণে আপুনি অডিঅ'টো ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপুনি ইয়াতে ফৰ ইউটো পাব তাৰপিছত আপুনি ট্ৰেণ্ডিং পাব ট্ৰেণ্ডিং মানে আপোনাৰ বৰ্তমান কি ছং বা কি মিউজিক চলি আছে আপুনি পাই যাব ইয়াতে আপুনি চিলেক্ট কৰি ল'ব পাৰে ইয়াতে মই আপোনালোকক দেখাইছোঁ আৰু যদিহে আপোনালোকে বোলে নাই মই নিজৰ ইচ্ছামতে এটা অডিঅ' দিওঁ তাৰ কাৰণে আপুনি চাৰ্চ পাব ইয়াত লিখি দিব পাৰে লিখি পেলাই আপুনি তাৰপৰা আপুনি অডিঅ' চিলেক্ট কৰিব পাৰে তো মই ইয়াৰ এটা অডিঅ' চিলেক্ট কৰি লৈছোঁ এতিয়া অডিঅ'টো চিলেক্ট হৈ গৈছে তাৰপিছত আপুনি ডান কৰিব তাৰপিছতে আপুনি ইয়াতে এড ক্লিপটো পাব তাত গ'লে আপুনি বেলেগ ভিডিঅ' এড কৰিব পাৰে তাৰপিছতে পাব আপোনালোকে এফেক্টছ
এফেক্টছত গ'লে আপুনি ইয়াতে কিছুমান এফেক্টছ পাব, মানে আপোনাৰ ফিল্টাৰ পাব। ফিল্টাৰকেইটা আপুনি ইয়াতে ধুনীয়াকৈ লগাই ল'ব পাৰে, আপুনি ইচ্ছামতে লগাই ল'ব। তাৰপিছত আপুনি ইয়াত কেপশ্যন লগাব পাৰে। আপুনি যদি ভিডিঅ'ত কিবা কথা কৈছে অট'মেটিকলি আপোনাৰ কেপশ্যন আহি যাব, সেইটো ভাল এটা সুবিধা। যিহেতুকে মই ভিডিঅ'টোত কোনো কেপশ্যন বা কথা কোৱা নাই, তো মই কেপশ্যন নলগাওঁ, কিন্তু মানে কেপশ্যন লগাই ল'ব পাৰে। তাৰপিছতে আপুনি ভইচ অভাৰ কৰিব পাৰে, মানে আপুনি ক'ৰবাত গ'ল, আপুনি ভিডিঅ' এটা ৰেকৰ্ড কৰিলে, কিন্তু আপুনি ভইচ দিয়া নাই। তাৰপিছত আপুনি ইয়াত ভইচ পাব। ভইচ অভাৰত গৈ পেলাই আপুনি ইয়াত আপুনি যিখিনি ক'ব বিচাৰে ভিডিঅ'টোৰ ওপৰত ধুনীয়াকৈ কৈ পেলাই আপুনি মানে ভইচ অভাৰখিনি ইয়াতে ৰেকৰ্ড কৰিব পাৰে, বেলেগত আপুনি নালাগে আৰু। তাৰপিছতে আপুনি ইয়াত ভইচ অভাৰ, কেপশ্যন সকলো পাব। ফিল্টাৰ আকৌ পাব, ফিল্টাৰ লগাব পাৰে। তাৰপিছত ইয়াত এটা মেইন কাম আছে, মানে আপুনি এতিয়া ভিডিঅ' এতিয়াও সম্পূৰ্ণ হোৱা নাই, তাৰ কাৰণে আপুনি ইয়াতে মই দেখাইছোঁ আপোনালোকক এডিট ভিডিঅ', সেইটো আপুনি ক্লিক কৰিব। এতিয়া মানে কথা হ'ল, আপোনাৰ যিটো অডিঅ' আপুনি ইয়াত এড কৰিলে চাউণ্ডটো পুৰা সম্পূৰ্ণ হৈ আছে, কিন্তু চাউণ্ডটো আপুনি কমাব লাগিব। যিহেতুকে আপুনি যদি কিবা ভিডিঅ'টোত কৈছে আৰু চাউণ্ডটোৰ লগত আপোনাৰ মেটচ নকৰিব ন, আপুনি চাউণ্ডটো প্ৰথমতে ইয়াতে কমাই ল'ব। তাৰ কাৰণে আপুনি যিটো চং লগালে বা মিউজিক লগালে তাত আপুনি ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত আপুনি ভলিউম পাব। ভলিউমটো ক্লিক কৰি আপুনি ইচ্ছামতে ইয়াতে চাউণ্ডটো মিলাই ল'ব পাৰে। বহুতো নাজানে, বহুতো ভাবে যে ইয়াত ভলিউম মিলাব নোৱাৰে, যিটো চংটো আমি এড কৰোঁ চংটো সম্পূৰ্ণ বাজি থাকে, কিন্তু নহয়, আপুনি ইয়াতে ভলিউমটো এড কৰিব পাৰে। তো ভলিউমটো মই এড কৰি পেলাই ডান কৰিছোঁ। এতিয়া আপোনাৰ সম্পূৰ্ণ কাম হৈ গৈছে, মানে আপোনাৰ ভিডিঅ'ত আপুনি টেক্সট লগালে, অডিঅ' লগালে, সম্পূৰ্ণ লগালে। এতিয়া আপুনি কি কৰিব, ওপৰৰ ফালে যিটো কাৰ চিনটো দেখিছে সেইটো ক্লিক কৰি দিব। এতিয়াও আপোনাৰ অলপ কাম আছে ইয়াতে, আপুনি কণ্টিনিউ কৰিব। ইয়াত এতিয়া আপুনি ভিডিঅ'টো কি বনাইছে তাৰ এটা ধুনীয়া মানে কেপশ্যন দি দিব। আপোনাক দেখাবৰ কাৰণে ইয়াতে মই লিখি লৈছোঁ, দুটামান ইমজি লগাই দিব, যাতে আপোনাৰ ভিডিঅ'টো দেখিলে মানুহে ক্লিক কৰে। তাৰপিছত আপুনি ইয়াত কেইটামান হেছটেগ লগাই দিব। হেছটেগ কেইটা লগাবৰ কাৰণে অকণ তললৈ আনিব। ইয়াত আপুনি 5টা হেছটেগ লগাব পাৰে। মই আপোনালোকক কেইটামান ট্ৰেণ্ডিং হেছটেগ কৈছোঁ, এইকেইটাই আপোনালোকে ব্যৱহাৰ কৰিব। এটা হেছটেগ লগাব আপোনাৰ ইনষ্টাগ্ৰাম ৰিল, তাৰপিছত আপুনি লগাব হেছটেগ ট্ৰেণ্ডিং ৰিল, তাৰপিছত আপুনি লগাব পাৰে ভাইৰেল ৰিল। আৰু যদি আপোনালোকে হেছটেগ লগাবলৈ অসুবিধা পাইছে, আপুনি ChatGPT-ত যাব, তো গৈ পেলাই আপুনি চাৰ্চ কৰিব 5 ট্ৰেণ্ডিং ইনষ্টাগ্ৰাম হেছটেগ। চাৰ্চ কৰাৰ পিছত আপুনি 5টা ধুনীয়াকৈ আপোনাক ChatGPT-য়ে দি দিব ইনষ্টাগ্ৰাম মানে হেছটেগ। হেছটেগকেইটা আপুনি কপি কৰি ইয়াত পেষ্ট কৰি দিব, কৰি পেলাই আপুনি অ'কে কৰিব। এতিয়া ইয়াত সকলোখিনি কাম প্ৰায় হৈ গৈছে। তাৰপিছত আপুনি ইয়াত টেগ পিপুলত ক্লিক কৰি পেলাই আপুনি কাৰোবাক যদি টেগ কৰিব বিচাৰে তো এড টেগ কৰিব পাৰে। আৰু যদি আপুনি কলাবৰেশ্যন কৰিব বিচাৰে, মানে আপুনি যদি কলাবৰেশ্যনটো ক্লিক কৰে, আপুনি কাৰোবাক যদি কলাবৰেট কৰিব বিচাৰে, আপোনাৰ ভিডিঅ'টো মানে আপোনাৰটো আপলোড হ'বই। যদি আপুনি কাৰোবাক টেগ কৰি পেলাই কলাবৰেট কৰিছে, তেওঁ যদি একচেপ্ট কৰে, তেওঁৰ পৰাও আপোনাৰ সেই ভিডিঅ'টো আপলোড হ'ব, সেইটো আপুনি কৰিব পাৰে। তাৰপিছতে বাকী আপুনি ইয়াতে যদি ভাবিছে যে মোৰ ইনষ্টাগ্ৰামটো অকল ইনষ্টাগ্ৰামতেই আপলোড হওক, তেতিয়াহ'লে আপুনি এইটো অফ কৰি ৰাখিব। আৰু যদি আপুনি ভাবিছে অকল ইনষ্টাগ্ৰামেই নহয়, এই ৰিলটো একেটা সময়তে ফেচবুকতো আপলোড হ'ব লাগে, তো আপুনি ইয়াত ফেচবুকটো অন কৰি ৰাখিব পাৰে। তাৰপিছত আপুনি ষ্টৰি লগাব বিচাৰে যদি আপুনি ষ্টৰিটো ক্লিক কৰি ডাইৰেক্ট ইয়াৰ পৰাই আপুনি আকৌ ষ্টৰিটো এড কৰিব পাৰে। আৰু সকলোখিনি হোৱাৰ পিছতে আপুনি নেক্সট কৰিব। আৰু তাৰ আগতে এটা কৈ দিওঁ, আপুনি অডিয়েন্সটো যে দেখিছে, অডিয়েন্সটো আপুনি সদায় এভৰিৱান ৰাখিব, তেতিয়াহে আপোনাৰ ভিডিঅ' ভাইৰেল হ'ব। এই সকলোখিনি কৰাৰ পিছত আপুনি নেক্সট কৰিব। তাৰপিছত আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তাৰপিছত আপোনাৰ ভিডিঅ'টো যে আপলোড হ'ব, সেই ভিডিঅ'টো একে প্ৰফেচনেলভাৱে আপলোড হ'ব, আৰু সেই ভিডিঅ'ত আপোনাৰ ভিউজ নিশ্চয় আহিব। বন্ধু বান্ধৱীসকল, আপুনি এনেদৰেই আপোনাৰ ইনষ্টাগ্ৰামত ধুনীয়াকৈ ভিডিঅ' আপলোড কৰিব পাৰে আৰু আপোনাৰ ভিডিঅ' ভাইৰেল হ'ব পাৰে। তো ভিডিঅ' চাই কেনে পালে মোক কমেণ্ট কৰি জনাব। যদি চেনেলটো নতুন আছে, ছাবস্ক্ৰাইব কৰি যাব। এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিব। তো আজিলৈ ভিডিঅ'টো ইমানেই আছিল। তো আজিলৈ বাই বাই।